যুব প্রজন্ম হার্টথ্রব জুবিন গার্গ অসুস্থ, বর্তমান আয়ুষনা হাসপাতালত চিকিৎসাধীন হয়ে আছে জুবিন গার্গ, কিন্তু স্বাস্থ্য অবস্থা বর্তমান সুস্থির। আর আয়ুষনা হাসপাতাল কর্তৃপক্ষ এখন সংবাদমেলের আয়োজন করেছে, আমি পোনে পোনে গৈছো সংবাদমেলের মাজলে। কোনো আইসিউত রাখা হওয়া নাই বা কোনো মেশিন জীবনদায়িনী মেশিনের লগতো সংযোগ করা হওয়া নাই, ঠিকই আছে। এটা বিশেষ কোঠাত যেহেতু হসপিটালত এই সেইখিনি সময়ত লাইভ হয়ে আছে, গতিকে মই কথাটো কোন ফ্লোরত আছে বা কি আছে কথাখিনি কব বিচৰা নাই, কিন্তু এটা বিশেষ কথা রাখা হয়েছে যেটো আইসিউর ভিতর নয়, এটা সাধারণ কোঠা এটা রাখা হয়েছে সুবিধার কারণে। আর আশা করো সোনকালে আপনার ওসরলে ঘরলে উভতি যাব পাৰিব। আসলতে কোনো এজন শিল্পীকে আপুনি কব নোৱাৰে যে কিমান জিৰণি লব লাগিব বা কিমান কৰ্মব্যস্ততাত থাকিব লাগিব। কোনো ৰুটিন মই ব্যক্তিগতভাৱে ভাবো কোনো শিল্পীয়ে কোনো নিয়মৰ মাজত থাকি শিল্পী সৃষ্টি কৰিব নোৱাৰে। এয়া ভূপেন হাজৰিকাৰ ক্ষেত্ৰতো আমি ভূপেন্দাৰ ক্ষেত্ৰতো দেখিছোঁ, বাকী শিল্পীসকলৰ ক্ষেত্ৰতো দেখিছোঁ। তেওঁলোক সাধাৰণতে খেয়ালি স্বভাৱৰ হয়, কেতিয়াবা হয়তো সৃষ্টিৰ কাৰণে তেওঁলোকে কিবা ৰাতিও উজাগৰি থাকিব লাগে বা থাকে, বা তেওঁলোক অকণমান খেয়ালি মনৰ মানুহ হয় আৰু সেইকাৰণে তেওঁলোক আমাতকৈ অলপ ভিন্ন। তেওঁলোককে আমি জনশিল্পী বুলি কওঁ, গণশিল্পী বুলি কওঁ। তেওঁলোকৰ সৃষ্টিবোৰে আমি ধৰক আমাক মোহিত কৰি ৰাখে, গতিকে লাইফষ্টাইল কেনেকুৱা ধৰণৰ হোৱা উচিত সেইটো কোৱাটো অলপ অসুবিধা, তেওঁৰ বুলি নহয় যিকোনো শিল্পীৰে কোৱাৰ ক্ষেত্ৰত অসুবিধা। কিন্তু আমি অবভিয়াছলি আমাৰ হস্পিটেলৰ পৰা যেতিয়া ডিছচাৰ্জ হ'ব চিকিৎসকে তেখেতে কি ধৰণৰ জীৱনশৈলী অনুসৰণ কৰা উচিত, তেখেতৰ খোৱা খাদ্য কেতিয়া খোৱা উচিত, কি কৰা উচিত, সেই সম্পৰ্কে চিকিৎসকে তেওঁক পৰামৰ্শ নিশ্চয় দিব। আৰু নিশ্চয় জুবিন গাৰ্গ বা তেওঁৰ পৰিয়ালে তেওঁৰ এই চিকিৎসকৰ পৰামৰ্শসমূহ মানি চলিব। এতিয়ালৈ বিভিন্ন ধৰণৰ পৰীক্ষা কৰা হৈছে, একুৰেটলি এটা পৰীক্ষাৰ কথা কোৱা অসুবিধা, কিন্তু তেজৰ কেইবাটাও নমুনা পৰীক্ষা কৰা হৈছে। তাৰোপৰি তেওঁৰ মই ইতিমধ্যে আপোনালোকক কৈছোঁ তেখেতৰ কণ্টিনিউৱাছ ECG কৰা হৈছে, তেখেতৰ ইকোকাৰ্ডিঅ'গ্ৰাফি কৰা হৈছে, তেখেতৰ যোৱাকালি আমি চিটি স্কেনো কৰিছিলোঁ কাৰণ প্ৰেচাৰটো বহুত বেছি থকাৰ কাৰণে তেখেতৰ আমি চিটি স্কেন এখনো কৰিছিলোঁ, আৰু তেখেতৰ আজি আপোনাৰ আল্ট্ৰাচাউণ্ডো কৰা হৈছে। গতিকে গোটেইবোৰ সামূহিকভাৱে চিকিৎসকৰ দলে পৰ্যবেক্ষণ কৰাৰ পিছত সেই অনুযায়ী তেওঁক চিকিৎসা আগবঢ়োৱা হৈছে আৰু ভৱিষ্যতৰ বাবেও তেওঁক পৰামৰ্শ দিয়া হ'ব। এই মুহূৰ্তত কোৱা অসুবিধা, ট্ৰিটমেণ্ট সম্পূৰ্ণ হ'ব দিয়ক, আবেলিলৈকে আপোনালোকক মই আকৌ জনাম চিকিৎসকে কি পৰামৰ্শ দিছে। জিৰণি বুলি ঠিক নহয়, এটা উপযুক্ত জীৱনশৈলীৰ কাৰণে নিশ্চয় চিকিৎসকে তেওঁক পৰামৰ্শ দিব, কি পৰামৰ্শ দিব মই আপোনালোকক সেইটো আচলতে অকণমান আগতে মোক গৰিমাৰ কাৰ্গৰ পৰা মই গম পাইছিলোঁ যে তেওঁ আজি কিবা ডুবাইত ভাৰতবৰ্ষৰ কিবা খেল এখনৰ কাৰণে যোৱাৰ কথা আছিলে, সম্ভৱতঃ এতিয়াতো যোৱা সম্ভৱ নহয়, তেওঁক আজিৰ তাৰিখত অন্তত ফ্লাইটত যোৱাৰ কাৰণে মাতিছে, হস্পিটেলৰ পৰা ওলোৱাৰ কাৰণে স্বাস্থ্যজনিত কাৰণত তেওঁক পৰামৰ্শ দিয়া নাযায় বা উপদেশ দিয়া নাযায় তেওঁক হস্পিটেলৰ পৰা ওলাই যাবৰ কাৰণে। চ' সেইটো এটা বেলেগ কথা, কিন্তু এই মুহূৰ্তত মই আপোনালোকক এইখন স্বাস্থ্য বুলেটিন যিহেতু স্বাস্থ্যৰ কথাই কওঁ, জুবিন গাৰ্গ ঠিকেই আছে, জুবিন গাৰ্গৰ স্বাস্থ্যৰ যত্ন ঠিকমতে লোৱা হৈছে, তেওঁৰ পৰিয়াল আৰু চিকিৎসকসকলে একেলগে আলোচনা কৰি কৰা হৈছে। মই কৈছোঁহে তেওঁ সংকটমুক্ত, তেওঁ যদি সংকটজনক অৱস্থাত থাকিলে আমি আইচিউত ৰাখিলোহেঁতেন, সেইকাৰণে মই কৈছোঁ যে তেওঁ আইচিউত নাই, কোনো যন্ত্ৰ পাতিক সংযোগ কৰা নাই তেওঁৰ লগত, তেওঁ ঠিকেই আছে, কথা পাতি আছে, বহি তেওঁ হয় এই মুহূৰ্তত আমি তেনেকুৱা কোনো ধৰণৰ কালি দেখা নাছিলোঁ অন্তত। কালি তেখেতৰ ৰক্তচাপ বহুত ওপৰত আছিলে, আৰু তাৰ কাৰণে তেখেতৰ অলপমান ভমিটিং হৈছিলে, গতিকে সেইকাৰণে চিকিৎসকে যিবোৰ যাৱতীয় ব্যৱস্থা ল'ব লাগে লৈছে। আৰু বাকী আগৰ বেমাৰৰ লগত আগৰ ৰোগ এতিয়াৰ ৰোগ গোটেইবোৰ পৰিয়ালৰ লগত ডিছকাছ কৰাৰ পিছত আনকি যিসকল আগতে চিকিৎসা কৰিছিল তেওঁলোকৰ প্ৰয়োজন সাপেক্ষে তেওঁলোকৰ লগতো কথা পাতি